নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। মই নীলিম অনুৰাগ আৰু আজিৰ এইটো ভিডিঅ'ত আলোচনা কৰিম কেইটামান অতি গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত। আজি অসমৰ শিক্ষাখণ্ডৰ বাবে এক ঐতিহাসিক দিন। অসমৰ প্ৰাথমিক পৰ্যায়ৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কিছু সালসলনি কৰা হৈছে। আজি এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মাননীয় মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মহোদয়ে। চ' আগৰ ভিডিঅ'টোত আপোনালোকে গম পাইছেই, ইতিমধ্যে আজি ৰণজ পেগু ছাৰেও নিজৰ টুইটাৰ হেণ্ডেল যোগে এই কথা টুইট কৰি জনাইছে, অসমৰ প্ৰাথমিক পৰ্যায়ৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত যি নতুন নিয়মৰ প্ৰৱৰ্তন কৰা হ'ল। তেখেতে জনাইছে, এতিয়াৰে পৰা এল পি আৰু ইউ পি টিচাৰ ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত মেৰিট লিষ্ট প্ৰস্তুত কৰা হ'ব এই ফৰ্মুলাযোগে। ইয়াতে থাকিব এইচ এছৰ 5%, গ্ৰেজুৱেশ্যনৰ 10%, ডি এল এডৰ 5% আৰু টেটৰ 80%। চ' আগৰ যি নিয়ম আছিল, আগতে এইচ এছৰ এল পিৰ ক্ষেত্ৰত এইচ এছৰ যিমান পাৰ্চেণ্টেজ পাইছিল সেইটো ধৰা হৈছিল, লগতে ডি এল এড বা বি এডৰ যিমান পাৰ্চেণ্টেজ পাইছিল সেইটো ধৰা হৈছিল, আৰু টেটৰ যিমান পাৰ্চেণ্টেজ পাইছিল সেইটো ধৰা হৈছিল। কিন্তু নতুন ফৰ্মুলা চেঞ্জ হৈ গ'ল, ৱেইটেজ ফৰ্মুলা আহিছে, আৰু এতিয়া এই ফৰ্মুলা অনুসৰি নতুন ৰিক্ৰুইটমেণ্ট প্ৰচেছ আৰম্ভ হ'ব আৰু কোনো ধৰণৰ ৰিক্ৰুইটমেণ্ট এক্সাম নহয়, সেই কথা স্পষ্টভাৱে উল্লেখ কৰিছে। আৰু এটা কথা তেখেতে কৈছে যে কেবিনেটে এমেণ্ডমেণ্ট অফ ৰুল 3 শ্বেডিউল 1 অফ আছাম এলিমেণ্টেৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজড ৰুলছ 1977 তাত অনুমোদন জনাইছে, আৰু এতিয়া যিমান সংখ্যক প্ৰাৰ্থীৰ বাবে বিজ্ঞাপন ওলায় সিমান সংখ্যক প্ৰাৰ্থীকহে ছিলেকশ্যন কৰা হ'ব। চ' সি যি কি নহওক, এইটো ভিডিঅ'ত কেইটামান বিশেষ কথাৰ ওপৰত আলোচনা কৰিম। ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। চ' প্ৰথম কথা হ'ল, আপোনালোকৰ বহুতেই প্ৰশ্ন সুধি আছে, আগৰ ভিডিঅ'টোতো কমেণ্ট আহিছে, মই গম পাইছোঁ যে কিছুদিন আগতে সুপ্ৰিম কোৰ্টৰ এটা ভাৰ্ডিক্ট আহিছিলে, ডিচিশ্যন আহিছিলে যে প্ৰাথমিক পৰ্যায়ত বি এড উত্তীৰ্ণ প্ৰাৰ্থীসকলে শিক্ষক হ'ব নোৱাৰিব, কিন্তু সেয়া কোৱা হৈছিল এল পিৰ কথা। কিন্তু আজি যেতিয়া শিক্ষামন্ত্ৰী ৰণজ পেগু ছাৰে টুইট কৰিলে, তেখেতে ইয়াতে ডি এল এড বুলিহে উল্লেখ কৰিলে, বি এডৰ কথা তেখেতে উল্লেখ নকৰিলে, সেইবাবে এটা কনফিউজনৰ সৃষ্টি হৈছে যে এল পিৰ বাবেতো বি এড উত্তীৰ্ণ প্ৰাৰ্থীসকলে শিক্ষক হ'ব নোৱাৰে, ইউ পিৰ বাবেও নোৱাৰিব নেকি অসমৰ ক্ষেত্ৰত? চ' তেনেধৰণৰ কথা নহয়, এইটো সৰু এৰৰ বুলি ধৰিব লাগিব। এল পিৰ ক্ষেত্ৰত নোৱাৰিলেও ইউ পিৰ ক্ষেত্ৰত বি এড উত্তীৰ্ণ প্ৰাৰ্থীসকলে নিশ্চয় অংশগ্ৰহণ কৰিব পাৰিব নিযুক্তি প্ৰক্ৰিয়াত। আৰু এতিয়া ছেকেণ্ড কথা, কেনেদৰে হ'ব ফাইনেল মেৰিট লিষ্ট প্ৰস্তুতকৰণ প্ৰক্ৰিয়া, কেনেদৰে ইয়াতে যি 5% বুলি কৈছে এইচ এছৰ কেনেদৰে হিচাপ কৰা হ'ব, গ্ৰেজুৱেশ্যনৰ যি 10% আহিব, এটা বাস্তৱ উদাহৰণৰ সৈতে মই ভিডিঅ'টোত অতি চমুকৈ বুজাবলৈ চেষ্টা কৰিম। চাওক, ফৰ্মুলাটো এনেধৰণৰ হ'ব, 100 নম্বৰ, 100 নম্বৰৰ 5% আহিব এইচ এছৰ পৰা, ডিগ্ৰীৰ পৰা 10%, ডি এল এডৰ পৰা 5%, বি এড বুলি উল্লেখ কৰা নাই যিহেতু শিক্ষামন্ত্ৰী ছাৰে ডি এল এড বুলিয়ে কৈছে, মই তেনেদৰে ৰাখিছোঁ, আৰু টেটৰ 80%, টোটেল হৈ গ'ল 100 মাৰ্কছ। এতিয়া 100ৰ ভিতৰত হ'ব কেলকুলেশ্যন। এতিয়া মই 3গৰাকী প্ৰাৰ্থী লৈছোঁ, কেণ্ডিডেট 1, কেণ্ডিডেট 2 আৰু কেণ্ডিডেট 3। এতিয়া কেণ্ডিডেট 1ৰ ক্ষেত্ৰত যদি চাওঁ, কেণ্ডিডেট 1ে এইচ এছত 50% মাৰ্কছ লাভ কৰিছে। মই 50 বুলিয়ে লিখিছোঁ, ইয়াতে পাৰ্চেণ্টেজৰ চিনডাল দিয়া নাই, নহ'লে কনফিউজন হ'ব পাৰে বাৰে বাৰে। চ' 50 পাইছিল তেখেতে, 50ৰ পৰা আমি এতিয়া ধৰিব লাগিব 55%, ইয়াতে 55% লোৱা হ'ব, আৰু সেইবাবে 55% ধৰিলে হৈ গৈ 2.5, 50ৰ 5%, ভালদৰে মন কৰিব, 50ৰ 5%, 2.5। ডিগ্ৰী 10%, ডিগ্ৰীটো তেখেতে 50 পাইছে, 50 মানে পাৰ্চেণ্ট মাৰ্ক লাভ কৰিছে, 50ৰ আকৌ 10% যদি ধৰা হয় তেনেহ'লে 50ত 10%, 50ৰ 10% হয় 5। একেগৰাকী প্ৰাৰ্থীয়ে ডি এল এডত পাইছে 70% নম্বৰ, 70ৰ 5% ধৰিব লাগিব যিহেতু 5% ধৰাৰ কথা কৈছে, 70ৰ 5% হ'ব 3.5। আৰু 80 পাইছে টেটত, 80% লাভ কৰিছে, অৰ্থাৎ আউট অফ 150 তেখেতে 120 নম্বৰ লাভ কৰিছে। উদাহৰণ দিছোঁ, টেটত ভাল এটা নম্বৰ লাভ কৰিছে, চ' 80% 80ৰ পৰা আকৌ 80% ধৰিলে 64। চ' এয়া হ'ল কেণ্ডিডেট 1ৰ এইখিনি মাৰ্ক। এতিয়া কেণ্ডিডেট 2ৰ চাই লৈছোঁ, কেণ্ডিডেট 2ে এইচ এছত 60% পাইছিল, কেণ্ডিডেট 1তকৈ বেছি, ডিগ্ৰীটো 60% পাইছিল, কিন্তু ডি এল এডত অলপ কমিল তেখেতৰ মাৰ্ক, টেটত অলপমান কমি আহিল। চ' এইচ এছত 60 যদি আমি 5% ধৰোঁ 3 হ'ব, 60ৰ 10% যদি ধৰা যায় ডিগ্ৰীৰ ক্ষেত্ৰত তেনেহ'লে 6 হ'ব, 60ৰ 10% 6, 60ৰ আকৌ যদি 5% ধৰা যায় ডি এল এডৰ যিটো 60 পাইছিল 3 হ'ব, আৰু টেটত পাইছিল 75% অৰ্থাৎ 75 যদি পাইছে তেনেহ'লে 75ৰ 80% যদি ধৰা যায় 60 হৈ আহিব। এতিয়া এওঁৰ মাৰ্কখিনি এনেধৰণৰ হ'ব, 3, 6, 3, 60। কেণ্ডিডেট 3, এখেত অকণমান বাকী দুজনতকৈ মাৰ্কছবোৰ অকণমান ভাল, এইচ এছ ডিগ্ৰী আৰু ডি এল এডত, এইচ এছত 80% লাভ কৰিছিল তেওঁ, গতিকে
80% or 5% যদি সোয়া যায় তেনহলে হবো 4 ডিগ্রিত 80% পাইছিল সো 80% যদি 10% লওয়া যায় 8 ডিএলএডত 90 বহুত ধুনিয়া মার্ক পাইছে 90 সো 95% যদি ধরো 4.5 4.5 কিন্তু টেটত এখেতে বাকি দুজনতকৈ কম মার্ক পালে 65% পালে 65% পোৱাৰ লগে লগে 65 অৰ 80% 52 হৈ গল এতিয়া এই চাৰিটা 4 8 4.5 আৰু 52 এই চাৰিটা মার্কস যোগ হ'ব ক্যান্ডিডেট ফ্রি ক্ষেত্রত নতুন নিয়ম অনুসৰি আমি অকল এই লাষ্টৰ মার্ককেইটা যোগ কৰিম আৰু এখৰ ভিতৰত কিমান হৈছে আমি সো যদি চোৱা যায় এখৰ ভিতৰত ক্যান্ডিডেট 1 এ পাব 75 ক্যান্ডিডেট 2 পাই ক্যান্ডিডেট 2 এ পাইছে 72 ক্যান্ডিডেট 3 পাইছে 68.5 এই তিনিজনৰ ভিতৰত ক্যান্ডিডেট 1 এ বেছি মার্ক পাইছে এখৰ ভিতৰত 75 ক্যান্ডিডেট 2 এ পাইছে 72 ক্যান্ডিডেট 3 এ পাইছে 68.5 কিন্তু মন কৰিব ক্যান্ডিডেট 3 ৰ মার্ক এইচএছত বাকি দুজনতকৈ বেছি ডিগ্ৰীটো বেছি আনকি ডিএলএডটো বেছি ডিএলএডত 90% পোৱা সত্ত্বেও টেটত মার্ক কমি অহাৰ কাৰণে তেখেতৰ ফাইনেল মার্কটো কমি গৈছে এইটো হৈছে নতুন নিয়ম অনুসৰি কিন্তু যদি পুৰণি নিয়ম অনুসৰি যদি চোৱা যায় যদি পুৰণি নিয়মত অৱশ্যে এল পিৰ ক্ষেত্ৰত ডিগ্ৰীৰ মার্ক এড হোৱা নাছিল আৰু ইউ পিৰ ক্ষেত্ৰত এইচএছৰ মার্ক এড হোৱা নাছিল সো পুৰণি নিয়ম অনুসৰি যদি চাওঁ তেনেহ'লে ক্যান্ডিডেট 1 এ পাব 200 এল পি বা ইউ পিৰ ক্ষেত্ৰত একেই হ'ব কাৰণ ইয়াতে এইচ এছ আৰু ডিগ্ৰী মাৰ্ক একে একে ৰাখিছোঁ 200 পালেহেঁতেন ক্যান্ডিডেট 1 এ ক্যান্ডিডেট 2 এ পালেহেঁতেন 195 ক্যান্ডিডেট 3 এ পালেহেঁতেন 235 235 তেতিয়া কিন্তু ক্যান্ডিডেট 3 এ ছিলেকশ্যন পালে হয় তাৰপিছত আহিল হয় ক্যান্ডিডেট 1 তাৰপিছত ক্যান্ডিডেট 2 কিন্তু এতিয়া কথাখিনি অলপমান বেলেগ হৈ গ'ল বা যদি আপুনি নতুন ফৰ্মুলা অনুসৰিও যদি পুৰণি ফৰ্মুলা অনুসৰি গোটেইখিনি মাৰ্কো যোগ কৰি চাই 50 50 70 আৰু 80 তেনেহ'লে 250 হ'ব ক্যান্ডিডেট 1 ৰ ক্ষেত্ৰত 60 60 60 75 ক্যান্ডিডেট 2 ৰ ক্ষেত্ৰত হ'ব 255 আৰু ক্যান্ডিডেট 3 ৰ ক্ষেত্ৰত হ'ব 80 80 90 65 315 ক্যান্ডিডেট 3 সবতকৈ আগত থাকিব তাৰপিছত ক্যান্ডিডেট 2 তাৰপিছত ক্যান্ডিডেট 1 কিন্তু নতুন নিয়ম অনুসৰি যদি চাব যাওঁ তেনেহ'লে প্ৰথমগৰাকী প্ৰাৰ্থী যদিও তেখেতে এইচ এছত 50% পাইছিল ডিগ্ৰীটো 50% পাইছিল 70% পাইছিল ডিএলএডত কিন্তু টেটত ভাল মাৰ্ক পোৱাৰ বাবে তেখেত বাকী দুজনতকৈ আগত আহিল চ' এনেধৰণৰ হ'ব চিষ্টেমটো মই জাষ্ট উদাহৰণহে দিছোঁ সকলোৰে ক্ষেত্ৰত মাৰ্কছবোৰ অলপ বেলেগ হ'ব আপুনি নিজৰটোও কেলকুলেট কৰি ল'ব পাৰে চ' বুজি পাইছে নিশ্চয় চ' ফৰ্মুলাটো এনেধৰণৰে হ'ব আপোনালোকে কমেণ্টত নিজৰ মাৰ্কছ কিমান হয় হিচাপ কৰাৰ পিছত জনাবলৈ নাপাহৰিব ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি সেই তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ।